নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আপোনালোক সকলোকে আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি মই আপোনালোকৰ বাবে মালপোৱাৰ এটা ৰেচিপি লৈ আহিছোঁ। একেবাৰে সহজ পদ্ধতিত বনাব পৰা আৰু একদম ফুলা ফুলা মালপোৱা হয়। মালপোৱা বা বৰপিঠা আপোনালোক যি বুলিয়ে কয়, আমাৰ ফালে এইটো বৰপিঠা বুলিয়ে কোৱা হয়। আৰু এই পিঠাটো বনাবৰ কাৰণে মই আজি আটা ব্যৱহাৰ কৰিছোঁ। স্ক্ৰীনত দেখুওৱা এটা বাতি, যেনেকুৱা চিম্পুল ঘৰৰ এটা বাতি হয়, সেই বাতিটোৰে মই 1 বাতি আটা লৈ লৈছোঁ। 1 বাতি আটাত মই 4 চামুচ চুজি এড কৰি দিছোঁ। লগতে আটা এড কৰা বাতিটো দিয়ে মই আধা বাতি গুড় এড কৰি দিছোঁ। গুড়টো মই মিহিকৈ কাটি লৈছিলোঁ, মানে মোৰ গুড়টো মিহিয়া আছিলে। যদি গুড়টো টান হয় তেতিয়াহ'লে মিহিকৈ কাটি ল'ব লাগে। এতিয়া মই ইয়াত পানী এড কৰি ল'ম। পানী এড কৰি একদম ভালদৰে মিলাই ল'ম। এই পিঠাটো বনাবৰ কাৰণে গুড়খিনি পানীত ভিজাইও থৈ দিব পাৰে। যদি গুড়খিনি পানীত ভিজাই থয় তেতিয়াহ'লে ইয়াত পানী এক্সট্ৰাকৈ দিব নালাগে। সেই গুড়ৰ পানীখিনি দিয়ে আটাখিনি ঘুলি ল'ব লাগে। আৰু ইয়াত দেখিছেনে, মই আটাখিনি ঘুলি হৈ গ'ল। এতিয়া মই এইখিনি এনেকৈ পেলাই ঢাকি পেলাই আধা ঘণ্টাৰ কাৰণে থৈ দিম, কাৰণ ইয়াত মই চুজিও এড কৰিছোঁ। চুজি এড কৰাৰ কাৰণে চুজিটো অলপ পানী শুহিবই আৰু অলপ ফুলিবও। তাৰ কাৰণে মই এইটো অকণমান পানী আৰু এড কৰি দিছোঁ। পানী এড কৰি একদম ভালকৈ এটা পেষ্টৰ নিচিনা কৰি লৈছোঁ। বহুত বেছি ডাঠো কৰি দিয়া নাই, একেবাৰে পাতলো কৰি দিয়া নাই, কিন্তু ইয়াত পিছত আমি আকৌ পানী মিলাবই লাগিব। এতিয়া মই এইখিনি আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিবলৈ থৈ দিম। আৰু ইয়াত আধা ঘণ্টা হৈ গ'ল আটাখিনি ৰেষ্ট কৰা। এতিয়া মই এইখিনি অকণমান আকৌ ঘুলি ল'ম। ইয়াত দেখিছেনে, গুড়ৰ যোনখিনি টুকুৰা আছিলে প্ৰথমতে, সেই টুকুৰাবোৰো নাইকিয়া হৈ গ'ল। আৰু এইটো কিমান ডাঠ হৈ গ'ল, কাৰণ ইয়াত আমি চুজি এড কৰিছিলোঁ। চুজিটোৱে পানীটো শুহি ল'লে। এতিয়া মই ইয়াত আকৌ পানী এড কৰিম। বহুত বেছি পানী এড কৰা নাই, আধা বাতিমান পানী এড কৰি দিছোঁ। পানী এড কৰি পেলাই একদম ভালদৰে মিলাই ল'ম। ঘৰলৈ যেতিয়া আলহী আহে আৰু পিঠাগুড়ি ঘৰত নাথাকে, তেতিয়া আপুনি আটাৰ এই বৰপিঠাটো একদম ফটাফট বনাই পেলাই দিব পাৰে। একেবাৰে সহজ বনাবলৈ। পিঠাগুড়িটোৰ কাৰণে প্ৰথমতে চাউল ধুব লাগিব, পিছত ভিজাব লাগিব বা পিচিব লাগিব। সেইকাৰণে পিঠাগুড়িটোৰ অকণমান সময় লাগি যায়। কিন্তু আটা সকলোৰে ঘৰত থাকে, বা আটা ঘৰত নাথাকিলেও দোকানত পোৱাই যায়, একদম লগতে বনাব পাৰি। যদি একদম পূৰা স্পীডত বনাব বিচাৰে তেতিয়াহ'লে ইয়াত চুজি এড নকৰিব, লগতে বনাবও পাৰিব তেতিয়া। আৰু এয়া দেখিছেনে, মোৰ ঘুলি হৈ গ'ল। ঘুলি হোৱাৰ পিছত মই চামুচখনত বেক চাইডে আঙুলিটো দি আঁচ এডাল পাৰি দিছোঁ। আৰু আঁচডাল পাৰোঁতে যদি একেলগ হৈ নাযায়, মিহলি হৈ নাযায়, তেতিয়া জানিব যে একদম এইটো পাৰফেক্ট জোখৰ হৈ গৈছে। ইয়াত মই এতিয়া 1 পিঞ্চ, একদম আধা চামুচতকৈ কম মই বেকিং চ'ডা এড কৰি দিছোঁ। বেকিং চ'ডাটোৰ ওপৰত মই অকণমান পানী এড কৰি পেলাই ভালদৰে মিলাই লৈছোঁ, যাতে এইটো ভালদৰে ফুলি যায়। আৰু আনফালে মই তেল গৰম কৰি ৰাখিছোঁ, কাৰণ চ'ডা এড কৰাৰ পিছত এইটো বহুত বেছি দেৰি ৰখাই থ'ব নোৱাৰি। তেলটো ল' টু মিডিয়াম ফ্লেমত মই তেলটো একদম ভালদৰে গৰম হৈ যোৱাৰ পিছত অকণমান ঠাণ্ডা কৰি লৈছোঁ। এইটো বহুত বেছি ঠাণ্ডাও কৰি দিয়া নাই। এতিয়া মই একেবাৰে লাহেকৈ চামুচ এখন দি পেলাই অকণমান চামুচখনৰ হিচাপত দিব লাগে, আৰু মই 1 চামুচ এড কৰি দিছোঁ। এড কৰি পেলাই এনেকৈ দেখিছেনে, গৰম তেল দি গৈছোঁ পিঠাটোৰ ওপৰত। এতিয়া দেখিব পিঠাটো কিমান ধুনীয়াকৈ ফুলি গৈছে। গৰম তেলটো এড কৰাটো বহুতেই জৰুৰী, কাৰণ এই পিঠাটো বনাবৰ কাৰণে আমি ডিপ ফ্ৰাই কৰিব নালাগে। আৰু তেলটো এড কৰি পেলাই যেতিয়া গৰম তেলটো এনেকৈ পিঠাটোৰ ওপৰত দি যাব নহয়, পিঠাটো একদম লাহে লাহে ফুলি আহিব। আৰু অকণমান যেতিয়া ফুলি যাব, ইয়াৰ পিঠাগুড়িখিনি নাইকিয়া হোৱা নিচিনা লাগিব। পিঠাগুড়িয়ে কৈ আছোঁ দেই, বৰপিঠা আচলতে পিঠাগুড়ি দি বনোৱা হয়, সেইকাৰণে মই পিঠাগুড়িয়ে কৈ আছোঁ। আটাখিনি যেতিয়া একদম শুকানৰ নিচিনা হৈ যাব, তেতিয়া চামুচখন দি অকণমান ওপৰত হেঁচি দিব, একদম বহুত ধুনীয়াকৈ ফুলি আহিব। আৰু এয়া দেখিছেনে, মোৰ এটা পিঠা হৈ গ'ল। প্ৰথমৰ পিঠাটো ইমান ভালদৰে ফুলা নাই, মই তেলৰ জোখটো ধৰিব পৰা নাছিলোঁ। এই পিঠাটো বনাবৰ কাৰণে তেলটো একদম পূৰা গৰম হ'ব লাগে। গৰম হোৱাৰ পিছত অকণমান ঠাণ্ডা হ'ব লাগে, একেবাৰে ঠাণ্ডা হৈ গ'লেও পিঠাটো নুফুলিব। আৰু একেবাৰে যদি পূৰা গৰমো হয় নহয়, তেতিয়া লগতে ইয়াৰ কালাৰটো সলনি হৈ যাব, ভিতৰৰ পৰা কেঁচা থাকি যাব। সেইকাৰণে হাই টু মিডিয়াম ফ্লেমত এই পিঠাটো 2 মিনিটমানৰ কাৰণে ফ্ৰাই কৰিব লাগে। 2 মিনিটমানত এটা পিঠা হৈ যায় ধুনীয়াকৈ। আৰু এয়া দেখিছেনে, মই ছেকেণ্ড পিঠাটো এড কৰি দিলোঁ। এইটো পিঠাও এড কৰি পেলাই সৰু চামুচ এখন লৈ মই পিঠাটোৰ ওপৰত গৰম তেল এড কৰি গৈছোঁ, চামুচখন দি গৰম তেল দি গৈছোঁ, যাতে পিঠাটো একদম ধুনীয়াকৈ ফুলি আহে। আৰু এই দেখিছেনে, কিমান ধুনীয়াকৈ ফুলি গৈছে। আপোনালোকে একদম ধৰিব পাৰিছেনে নাই নাজানো, কিন্তু মই যে ভিডিঅ'টো অকণো এডিটিং কৰা নাই, অকণো স্কিপ কৰা নাই। আৰু আপোনালোকে একদম ভালদৰে চালে ধুনীয়াকৈ বনাব পাৰিব। আৰু এয়া চাওকচোন, মোৰ এই পিঠাটো কিমান ধুনীয়াকৈ ফুলি গৈছে, পুৰিৰ দৰে ফুলি আহিব। আৰু যেতিয়া ভালকৈ ফুলি যাব নহয়, তেতিয়া পিঠাটো উল্টাই দিব।
আৰু লগতে এই পিঠাটোৰ কালাৰটো আপুনি নিজৰ হিচাপ অনুসৰি ৰাখিব পাৰে। কেতিয়াবা মানে কি হয় কিছুমানে মানে বহুত বেছি ডাঠ কালাৰটো ভাল পায় আৰু কিছুমানে অকণমান লাইট কালাৰটো ভাল পায়। মই ডাঠ কালাৰতে ফ্ৰাই কৰি লৈছোঁ। 2 মিনিটমানত এই পিঠাটো ফ্ৰাই হৈ যায়। আৰু এয়া দেখিছেনে মোৰ এটা পিঠা হৈ গ'ল। এটা মানে মোৰ দুটা পিঠা হৈ গ'ল। লগতে মই আৰু এটা পিঠা এড কৰি দেখাই দিছোঁ। এইটো দেখিছেনে একদম সহজতে মানে ফুলি গৈছে। কিমান ধুনীয়াকৈ মই ওচৰৰ পৰা জুম কৰি দেখাই দিছোঁ। এয়া চাওক পিঠাটো 1 চামুচ বেটাৰ এড কৰি লৈ পেলাই মই ওপৰৰ পৰা গৰম তেল এড কৰি দিছোঁ। গৰম তেল এড কৰাৰ লগতে পুৰিৰ দৰে একদম ফুলি আহিছে পিঠাটো দেখিছেনে? দেখি কিমান ধুনীয়া লাগিছে নহয়। একেবাৰে সহজ এই পিঠাটো বনাবলৈ। এইবাৰ বিহুত বনাই পেলাই চাবচোন আৰু বনালেহে গম পাব। লগতে এই পিঠাটো বনাবৰ কাৰণে তেল বহুত বেছি প্ৰয়োজন নাই, কিন্তু বহুত কম তেলত এই পিঠাটো বনাব পাৰি। লগতে একেবাৰে কম সময়তে এই পিঠাটো বনাব পাৰি। যেতিয়া একদম ভালদৰে ফুলি যায় নহয়, ফুলি যোৱাৰ পিছত পিঠাটো উল্টাই দিব লাগে। উল্টাই দি পেলাই ইয়াৰ মানে কালাৰটো নিজৰ হিচাপ অনুসৰিয়ে ৰাখিব লাগে আৰু তাৰপিছত পিঠাটো উলিয়াই দিব পাৰে। ছেম প্ৰচেছতে মই গোটেই পিঠাখিনি বনাই ল'লোঁ আৰু এয়া চাওক মোৰ পিঠাখিনি ৰেডি হৈ গ'ল। মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এই পিঠাটো চাওকচোন কিমান ধুনীয়া কোমল হৈছে। এইদৰে যদি আটা দি পেলাই আপুনি বৰপিঠা বনায় বা মালপোৱা বনায় নহয়, খাবলৈ বিৰাটেই টেষ্টি হয়। আৰু মই এইটো ভাঙিও দেখাই দিছোঁ। এই ভিতৰটো চাওকচোন কিমান ধুনীয়াকৈ ফুলি গৈছে আৰু ভিতৰলৈকে ধুনীয়াকৈ সিজি গৈছে। আৰু এই পিঠাকেইটা দেখিছেনে? এই পিঠাকেইটা মোৰ ছোৱালীজনীয়ে বনাইছিলে। 2টা পিঠা বনাইছিলে মানে তাই, যাৰ কাৰণে আপোনালোকে তেলৰ কালাৰটো অকণ বেয়া দেখিছিলে। এইবাৰ ৰঙালী বিহুত আপোনালোকে কি পিঠা বনাইছে বাৰু ঘৰত মোক জনাবচোন। শেষত আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ মাজত। শেষত আকৌ এবাৰ মোৰ আৰু মোৰ পৰিয়ালৰ সকলোৰে ফালৰ পৰা আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা থাকিলে। হেপ্পী ৰঙালী বিহু।